নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে সবাৰ ভাল। আজি আমি প্ৰগ্ৰেম অফ এডুকেশ্যন চেনেলটোত এ বি এছৰ ইংলিছ মিডিয়ামৰ মেইনলি আমি ইংলিছ মিডিয়ামৰ বুকখনৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ কুৱেশ্যন এনচাৰ আলোচনা কৰিছোঁ, যিটো চেপ্টাৰৰ ওপৰত বহু ধৰণৰ কুৱেশ্যন এনচাৰ আহে। অসমীয়াত পৰিৱেশ অধ্যয়নৰ আমি বিভিন্ন কুৱেশ্যন এনচাৰ চাইছোঁ। ইয়াত আমি অসমীয়া মিডিয়ামৰ বহুখিনি ভিডিঅ' আছে, কিন্তু ইংলিছ মিডিয়ামৰ ভিডিঅ' বনা নাছিলোঁ। এতিয়া এই ইংলিছ মিডিয়ামৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ ওপৰত মই ধুনীয়াকৈ প্ৰশ্ন উত্তৰ দিছোঁ, ডেফিনেশ্যন টাইপৰ প্ৰশ্ন উত্তৰ দিছোঁ, যিটো তোমালোকে কিতাপত বিচাৰিব নালাগে। ধুনীয়াকৈ সকলোবিলাক প্ৰশ্ন উপস্থাপন কৰিছোঁ। হয়তো কিছুমান পেজটো অলপ সৰু হ'ব পাৰে, সেইটো মই দিবলৈ চেষ্টা কৰিছোঁ। আৰু আগলৈকে সকলোৰে ভিডিঅ'বিলাক দিব ৰিপ্লাই বা সকলোৰে ভিডিঅ'বিলাক মই দিবলৈ চেষ্টা কৰিম। মাথো তোমালোকে অপেক্ষা কৰিব লাগিব, এটা দুটা কৰি সকলোৰে ভিডিঅ'বিলাক দি থাকিম, তোমালোকে চাই যাবা। ধন্যবাদ জনালোঁ।